মই মদত বসে আছো বঙাইগাঁও জেলার অভয়াপুরীর লালমাটি দুরামারি গণেশ আর ইয়ার আনুষ্ঠানিকভাবে এই যে পূজা সেয়া কার্যসূচী মুকলি হয়ে আছে আর এই কার্যসূচী মুকলি করেছে বঙাইগাঁও জেলার আরক্ষী অধীক্ষক সমনীল ডেকা অতিরিক্ত আরক্ষী অধীক্ষক লুনা সোণাল বাইদেউর আছে কমতাপুর স্বায়ত্ত আসন পরিষদর কেবাগৰাকীও কার্যবাহী পরিষদ পূরবী সরকারকে ধরে কেবাগৰাকীও কার্যবাহী পরিষদ এইদরে আনুষ্ঠানিকভাবে এই পূজার কার্যসূচী শুভারম্ভ করেছে। অষ্টম শতিকাতে নির্মিত এই যে গণেশ মন্দির, গণেশ মন্দিরত যথেষ্ট উলহ মালহরে গণেশ পূজা পালন করা হয়, কিন্তু এইবার কোভিড পরিস্থিতির বাবে কিছু অনুষ্ঠিতাকে পূজা পালন করেছে। আর ইয়ার দেখাইছো মই এই কার্যসূচী বন্তি প্রজ্বলন কার্যসূচী চলি আছে। আনুষ্ঠানিকভাবে এই যে কার্যসূচী পূজার কার্যসূচী সেয়া মুক্তি করেছে কমনাপুর স্বায়ত্ত শাসন পরিষদর কেবাগৰাকী পারিষদ আহিছে, তেওঁলোকে এইদরে বন্তি প্রজ্বলন করে আজির যে পূজার কার্যসূচী সেয়া মুক্তি করেছে। এয়া দেখাইছো ঈশান নিউজত এই দৃশ্য। মোর এই মুহূর্তে আছে বঙাইগাঁও জেলার আরক্ষী অধীক্ষক চন্দনী লেখা স্যার। স্যার, বহুদিনিয়া পুরোনা মন্দির এটা, এই মন্দিরটা আহি আজি কেনে লাগিছে? খুব ভাল লাগিছে, আজি যেহেতু এটা খুব শুভ দিন গণেশ চতুর্থী, গতিকে গণেশ বাবার আশীর্বাদ ললো আর আশা করছো মানে মন্দিরের যেটো সংরক্ষণের কথা কলে বাইদেউ আমার ইএম বাইদেউ এইখানে হব আর আহি খুব ভাল লাগিলে। যেহেতু দেখা হয়েছে বিভিন্ন স্থানত গণেশ পূজা হবো, এই ক্ষেত্রে প্রশাসনের ফল কেন ধরনের নীতি নিয়ম? আমি সকল কমিটিকে কইছো পূজা সকলে করব পাৰিব, খালি কোভিড প্রোটোকলখানি বজায় রাখব লাগে। আর কমিটি যা আছে কমিটিবিলাক অনুরোধ করছো যখন ভক্ত আহে যাতে মাস্ক সাক্স পিনে আর স্যানিটাইজ করে, সেইখানে আমি যাতে অনুরোধ করছো যাতে করে। এইখানে মোর আছে অতিরিক্ত আরক্ষী অধীক্ষক লুনা সোণাল বাইদেউ। বাইদেউ, অকনমান আপনার কেন অনুভবটা জানি বিচার, যথেষ্ট পুরোনা মন্দির এই আহি কেনে লাগে? ইয়াত আহি আগতো আহিছোঁ, এবাৰ পুনৰ আমি আজি দিনটোত আহি খুব সুন্দৰভাৱে তেওঁলোকে কমিটিয়ে এৰেঞ্জ কৰিছে আৰু সকলোকে আমাৰ তৰফৰ ফালৰ পৰা, আৰক্ষী তৰফৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ। আৰু ইয়াৰ লগতে বাকী পৰিদৰ্শক বা ভিজিটৰ্ছবিলাককো ক'ব খোজোঁ যে আৰ্কিঅলজিকেলিও এই জেগাটো বহুত গুৰুত্বপূৰ্ণ। যিটো পুৰণা মন্দিৰ আছিলে তাত ৰক কালচাৰটো বা আৰ্কিঅলজিকেল ছাইট হিচাপে সংৰক্ষণ কৰা হৈছে, গতিকে কেতিয়াবা আহিলে হয়তো ভিজিটৰ্ছ বেলেগো তেওঁলোকে সেইখিনি ভিজিট কৰি চাব পাৰিব। আমাৰ লগত আছে কমতাপুৰ স্বায়ত্ত শাসন পৰিষদৰ যিগৰাকী পুৰাতত্ব বিভাগৰ পাৰিষদ পূৰবী চৰকাৰ বাইদেউ, তেখেতৰ পৰা জানিব বিচাৰিম আপুনি যিহেতু দায়িত্ব নতুনকৈ দায়িত্ব লৈছে আৰু এই মন্দিৰটো কমতাপুৰ স্বায়ত্ত শাসন পৰিষদৰ ভিতৰতে পৰে, গতিকে কেনেধৰণৰ কাৰ্যসূচী বা কি কি পৰিকল্পনা আছে আপোনাৰ এই মন্দিৰটোক লৈ? ঠিক চাওক, আমি জানো যে নামনি অসমত আমাৰ গণেশ মন্দিৰ বুলি ক'লে আমি সকলোৱে সন্মান জনাওঁ, কাৰণ বহুত পুৰণা মন্দিৰ আৰু এই পুৰণা মন্দিৰ হিচাপে আমি যিখিনি কৰিব লাগিছিল সেইখিনি হয়তো আমাৰ আমি মানে সেইখিনি সময়ত আমি পৰা নাছিলোঁ, কিন্তু এতিয়া যিহেতু আমাৰ মানে কমতাপুৰ অট'নমাছ কাউন্সিল হিচাপে আমাৰ এখন স্বায়ত্ত পৰিষদ গঠন হৈছে আৰু সেই স্বায়ত্ত পৰিষদৰ এই বিভাগটোৱে যিটো পুৰাতত্ব আৰু মানে সংগ্ৰহালয় এই বিভাগটোৱে যিহেতু মোৰ দায়িত্বত পৰিছে, গতিকে মই ভাবিছোঁ যে মোৰ দায়িত্বত থকাৰ সময়খিনিত আমাৰ এই গণেশ মন্দিৰত যিখিনি আমাৰ অভাৱ আছে পুৰাতত্ব বিভাগত, সেই অভাৱখিনি মই সম্পূৰ্ণভাৱে পূৰণ কৰিবৰ কাৰণে আশা কৰিম, যিমানটো পাৰোঁ সম্পূৰ্ণভাৱে মই আশা কৰিম। কিন্তু আমাৰ পৰৱৰ্তী সময়তো ক'ব পৰা নাই, আমাৰ যেতিয়া আমি নতুন যিহেতু নতুনত্ব হিচাপে আমি যিমানখিনি পাৰোঁ আমি সহায় কৰিম আৰু আমি চেষ্টা কৰিম, কিন্তু আমাৰ বৰ্তমান মানে মন্দিৰটো আমি হয় বহুত পুৰণা মন্দিৰ যদিও আমি আশা কৰিব পৰাটোৱে নাছিলোঁ, কিন্তু এতিয়া আমি আশাখিনি পূৰণ কৰিব পাৰিম বুলি আমি ভাবিছোঁ। ধন্যবাদ জনাইছোঁ। আৰু মই মন্দিৰৰ ভিতৰৰ ভাগ দৃশ্য দেখাম আৰু ইয়াত যথেষ্ট প্ৰতিকূল বতৰ, যথেষ্ট বেয়া বতৰ, কিন্তু তাৰ মাজতো এইদৰে অসংখ্য ভক্ত আহি তেওঁলোকৰ মনোকামনা পূৰণৰ কাৰণে এইদৰে শাৰী পাতি তেওঁলোকে মন্দিৰৰ যি পূজা সেয়া অৰ্পণ কৰিছে। আৰু ইয়াৰ দেখাইছোঁ যথেষ্ট ভিৰ, আচলতে মন্দিৰৰ ভিতৰ ভাগত যথেষ্ট ভিৰ। আজি পুৱাৰ পৰাই বঙাইগাঁও জিলাত নিৰানেপেৰা বৰষুণ দি আছে, কিন্তু তাৰ মাজতো যেন ভক্তসকলৰ উৎসাহ উদ্দীপনা কমা নাই। আৰু মই এয়া দেখাইছোঁ অভয়াপুরীর লালমাটি দুরামারির মন্দিরের দৃশ্য। আর এই মন্দিরটি হল নামনি অসমের ভিতরে ঐতিহ্যমণ্ডিত, নামনি অসমের ভিতরে ইয়াত সর্ববৃহৎ মেলা আর সর্ববৃহৎ পূজা হয়, কিন্তু এইবার কোভিড প্রোটোকলের কারণে যথেষ্ট সংখ্যক নীতি নিয়ম বানি দিছে প্রশাসনে, গতি মোট বঙ্গাইগাঁও জেলার আক্রাসুর বিষয়ববী আছে। এই মন্দিরটি যথেষ্ট পুরোনা, যথেষ্ট মেলা হয়, ডাঙর হয় মেলা, ডাঙর পূজা হয়, কিন্তু এইবার কোভিড প্রোটোকলের কারণে যথেষ্ট একটা নিয়ম মানি দিছে, এই ক্ষেত্রে দুঃখ অনুভব করে না?
এইটো সঁচাকৈ আমি দুগুণ অনুভৱ কৰিছোঁ, যিহেতু ইতিহাসে প্ৰসিদ্ধ থকা অভয়পুৰী গণেশ মন্দিৰৰ যি আজি কোভিড প্ৰটকলৰ কাৰণে একচুৱেলি আমি নিয়মতে আজি পূজা কমিটিয়ে মানে এই নিয়মমাফিক পূজাটো আৰম্ভ কৰিছে। এই চেগতে আমাৰ মাজত কমতা প্ৰতিমা কাউঞ্চিল বাইদেউ আছে, অভয়পুৰী এই গণেশ মন্দিৰৰ উন্নয়নৰ ক্ষেত্ৰত কিছু তেখেত কিছু কথা আপোনালোকৰ মাজত অৱগত কৰিল, এইখিনিয়েই আৰু। ধন্যবাদ। মই দেখাইছোঁ এয়া যথেষ্ট সংখ্যক ভক্ত যথেষ্ট সংখ্যক আছে। মই এই মুহূৰ্তত মোৰ লগত আছে যিগৰাকী সভাপতি পূজা কমিটি, তেওঁৰ পৰা জানিব বিচাৰিম কি কি কাৰ্যসূচী আছে এইবাৰ পূজাত। এইবাৰৰ আমাৰ যি কাৰ্যসূচী সেইমতে আমি অতি চমু কৰিছোঁ, কাৰণ আজি 4 তাৰিখৰ পৰা 9 তাৰিখলৈকে আমাৰ মন্দিৰৰ দুৱাৰ খোলা থাকিব, ৰাতিপুৱা 7 বজাৰ পৰা সন্ধিয়া 8 বজালৈকে, আৰু এইখিনি ভক্তমান ৰাইজে আহি ইয়াতে পূজা দিব পাৰিব। আমাৰ বাণিজ্যৰ এইবাৰ তেনেকৈ ব্যৱস্থা ৰখা নাই যিহেতু কোভিড প্ৰটকলৰ কিছু নিষেধাজ্ঞা আছে, তথাপি আমি সীমিত সংখ্যক আমাৰ যিখিনি প্ৰয়োজনীয় দোকান আছে সেইখিনিহে আমি ইয়াতে দিয়াৰ কাৰণে অনুমতি দিছোঁ। আৰু সাংস্কৃতিক কাৰ্যসূচী আমি বিশেষ একো ৰখা নাই এইবাৰ, কাৰণ সাংস্কৃতিক কাৰ্যসূচী হ'লে বহু ৰাতিলৈকে হয়, যিহেতু আমাৰ 10 বজালৈকেহে বা বৰ বেছি 11 বজালৈকেহে থাকিব, গতিকে আমি সাংস্কৃতিক কাৰ্যসূচী এইবাৰ ৰখা নাই। আৰু আমাৰ নাম প্ৰসংগ তেনেকৈ যিখিনি আমাৰ যিসকল দূৰৰ পৰা ভক্ত আহিব তেওঁলোক কি অনুৰোধ জনাব আপোনালোকৰ পূজা কমিটিৰ ফালৰ পৰা? আমাৰ এটাই কাটৰ অনুৰোধ যাতে কোভিড প্ৰটকল মানি তেওঁলোকে মন্দিৰ দৰ্শন কৰে, আৰু আমি যি ব্যৱস্থা এইবাৰ দিব লাগিছিল বা দিব পাৰিব লাগিছিল সেইখিনি আমি কোভিড প্ৰটকলৰ কিছু নিষেধাজ্ঞাৰ কাৰণে দিব পৰা নাই, তাৰ কাৰণে আমি কৰজোৰে ক্ষমা বিচাৰিছোঁ। আৰু তেখেতসকলে আজি প্ৰতিকূল বতৰ সত্ত্বেও যে এনেকৈ আহি আজিৰ এই অনুষ্ঠানতো তেখেতসকলে সহযোগ কৰিছে, তাৰ কাৰণে আমি কৃতজ্ঞতা জনাইছোঁ, ধন্যবাদ জনাইছোঁ। আৰু তেখেতসকলৰ পৰাও আমি সহযোগ বিচাৰিছোঁ যাতে কিবা যদি তেনেকৈ প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে হওক বা অন্য কাৰণতে হওক ইয়াতে আহি কষ্ট পাইছে সেইখিনি যাতে ধৰি নাথাকে, আৰু পৰৱৰ্তী সময়তো যাতে আমাৰ লগত এনেকৈ সহায় সহযোগ কৰে। হয়, এয়া আছিল পৰিচালনা সমিতিৰ সভাপতি। আৰু মই দেখাইছোঁ মন্দিৰৰ ভিতৰৰ ভাগ দৃশ্য, যদি সম্ভৱ হয় ভিডিঅ' জাৰ্নেলিষ্ট অনুপে দেখাব। যথেষ্ট ভিৰ হৈছে, যথেষ্ট ভিৰ পৰিলক্ষিত হৈছে, আৰু এইদৰে মন্দিৰৰ ভিতৰৰ দৃশ্য দেখাইছোঁ, যথেষ্ট ভিৰ। যদিও বতৰ প্ৰতিকূল, পুৱাৰ পৰাই নেৰানেপেৰা বৰষুণ দি আছে বঙাইগাঁও জিলাত, কিন্তু তাৰ মাজতো যি সিদ্ধিত এটা গণেশে গণেশক পূজিবলৈ যেন কাৰ্পণ্য কৰা নাই বঙাইগাঁও জিলাৰ ভক্তসকলে, আৰু এইদৰে বৰষুণৰ মাজতো দেখা গৈছে ভক্তৰ উৎসাহ উদ্দীপনা।
মহাপ্রভু শ্রী গণেশ চতুর্থী।